গুড মৰ্ণিং, ৱেলকাম টু অসমৰ জীয়ৰী লিপি লাইফষ্টাইল। আজি মই বহুতে মোক সুধি আছে যে আপুনি যোনখিনি ডেইলি স্কিন কেয়াৰ লয় সেইখিনি প্ৰডাক্ট আমাক শ্ব' কৰি পেলাই আপুনি এটা ডেম' আমাক দেখুৱাব, প্ৰেক্টিকেলি আপুনি আপোনাৰ স্কিনত কেনেকৈ ইউজ কৰি আমাক দেখুৱাব। চ' সেইটো কাৰণে মই আজি এই ভিডিঅ'টো বনাইছোঁ। আমি মৰ্ণিং উঠি আমি কেনেকৈ ফেচটো ক্লিন কৰিব লাগে, কেনেকৈ কেয়াৰ ল'ব লাগে, তাৰ ওপৰত মই আজি আপোনালোকক ক'ম। চ' মই দুটা প্ৰডাক্ট ইউজ কৰিছোঁ, যোনটো মই প্ৰায় ৰেগুলাৰ ইউজ কৰোঁ। চ' আপোনালোকক সেইকেইটা মই কেনেকৈ কৰিব লাগে ইউজ মই আপোনালোকক দেখুৱাম আজি। চ' ফাৰ্ষ্ট আমি ফেচটো ক্লিন কৰিম। ৰাতিপুৱা খোৱাৰ পৰা উঠি মই ফেচ ৱাশ্ব এটা লৈছোঁ, বায়'টিকৰ চাব পাৰে। মই বায়'টিক আৰু অৰিফ্লেমৰ অপ্টিমিলছৰ প্ৰডাক্ট আজি মই ইউজ কৰি আপোনালোকক দেখুৱাম। চ' মই বায়'টিকৰ ফেচ ৱাশ্ব এটা লৈছোঁ। মই আগৰ ভিডিঅ'ত কৈছোঁ এটা ফেচ ক্লিনজাৰ মেচিন এটা ইউজ কৰিম। চ' ইয়াত মই ফাৰ্ষ্ট ফেচ ৱাশ্বটো লৈ ল'ম। চ' ফেচ ৱাশ্বটো লোৱাৰ পিছত অলপমান মই ইয়াত পানী ল'ম, লৈ আমি ফাৰ্ষ্ট ক্লিন কৰিম স্কিনটো। ৰাতিপুৱা আমি সদায় ফেচটো ফাৰ্ষ্ট ক্লিন কৰি ল'ব লাগে। চ' এনেকৈ ক্লিন কৰি ল'ম। চাৰ্কুলাৰ মোচনত সদায় আমি কৰিব লাগে। আপোনালোকৰ মেচিন নাথাকিলে আপোনালোকে হাতেও কৰিব পাৰে, কোনো প্ৰব্লেম নাই। এইদৰে কৰি ল'ম। চ' এইদৰে এক মিনিটমান আমি ক্লিন কৰিম ফেচটো। অ'কে, মই তাৰপিছত ক্লিন কৰি ঠাণ্ডা পানীৰে মুখখন ধুই ল'লোঁ। এতিয়া আমি এটা স্ক্ৰাব কৰিম। চ' মই বায়'টিকৰে লৈছোঁ এটা স্ক্ৰাব, এইটো পাপায়া স্ক্ৰাব হয়। এইটো বহুতে ভাল স্কিনৰ কাৰণে, এইটো অল স্কিন টাইপৰ হয়। চ' এইটো মই ফাৰ্ষ্ট স্ক্ৰাব কৰিম। চ' মই হাতত ওলাই ল'লোঁ, অলপ পানী ল'ব। পানী লৈ এইদৰে স্কিনত আপোনালোকে চাৰ্কুলাৰ মোচনৰ স্ক্ৰাবটো কৰিব। স্ক্ৰাবটো আমি 2-3 মিনিটমান স্ক্ৰাবটো কৰিব লাগে, যাতে আমাৰ ডেড চেলছবোৰ ওলাই যায়। চ' এইটো কৰিব এইদৰে, নৰ্মেল মছাজ এটা কৰিব। স্ক্ৰাব যেনেকৈ কৰে চবেই জানে স্ক্ৰাব কৰিবলৈ। চ' এনেকৈ অলপ স্ক্ৰাব কৰি ল'ব। এইদৰে 2-3 মিনিটমান স্ক্ৰাব কৰিব লাগিব। তাৰপিছত আপুনি ঠাণ্ডা পানীৰে ফেচটো ধুই দিব। চ' মই স্ক্ৰাব কৰি ঠাণ্ডা পানীৰে মুখখন ধুই ল'লোঁ। ইয়াৰ পিছত আমি এটা ফেচ পেক ইউজ কৰিম। ফেচ পেকটো মই বায়'টিকৰ লৈছোঁ, এইটো বায়' ফ্ৰুটছৰ হয়। এইটো বায়'টিকৰ বায়' ফ্ৰুটছ হয়। এইটো স্কিন হোৱাইটনিং কৰে আৰু যোনবোৰ আমাৰ ছানবাৰ্ণ হ'লে এটা লেয়াৰ পৰে, চ' সেইটো ৰিমুভ কৰে। চ' মই এইটো এতিয়া ইউজ কৰিম। চ' মই এইটো ওলাই ল'লোঁ, এইটো মই স্কিনত এপ্লাই কৰিম। এইদৰে এপ্লাই কৰিম। বহুতে ভাল এইটো পেক হয়, ফ্ৰুটছৰ হয়, নেচাৰেল হয়, খুবেই ইউজ কৰি মই ভাল পাইছোঁ। চ' আপোনালোকক আজি মই সেইকাৰণে এই প্ৰডাক্টকেইটা ইউজ কৰি পেলাই মই দেখুৱাইছোঁ। এইদৰে গোটেই ফেচটোত আপোনালোকে আই এৰিয়াটো এৰি দিব, তাৰপিছত গোটেই ফেচ নেকত এইদৰে। নেকটোত খুবেই দৰকাৰ, কাৰণ আমাৰ অকল ফেচটো ক্লিন হ'লে নহ'ব, নেকটোও লাগিব। চ' এইদৰে গোটেই ফেচ আৰু নেকত এইদৰে আমি ফেচ পেকটো লগাই ল'ম। এইদৰে আমি ফেচ পেকটো লগাই ল'লোঁ। তাৰপিছত আপোনালোকে ড্ৰাই হ'ব দিব অলপ। চ' মই আগতেও কৈছোঁ, কেতিয়াও ফেচ পেকটো পুৰা ড্ৰাই হ'ব নিদিব, তেতিয়া স্কিনটো টানিলে ড্ৰাই হৈ যায়। চ' অলপ অলপ ড্ৰাই যেতিয়া হ'ব,
সেমেকাৰ নিচিনা হ'ব। তাৰপিছত আমি আকৌ ঠাণ্ডা পানীৰে ফেচটো ধুই দিম। অ'কে, মই ঠাণ্ডা পানীৰে ফেচটো ধুই ল'লোঁ। দেখিছে চাগে কিমান ব্ৰাইট হৈছে, স্কিনটো গ্ৰ' কৰিব। এতিয়া নেক্সট মই সদায় ফেচ ৱাছ, স্ক্ৰাব আৰু ফেচ পেক লগোৱাৰ পিছত এটা টনাৰ খুব দৰকাৰ। চ' মই এইটো অৰিফ্লেমৰ অপ্টিমিলছৰ টনাৰ এটা ইউজ কৰিছোঁ। এইটো মই এটা কটন পেডত এইদৰে লৈ গোটেই ফেচত মই এপ্লাই কৰিম। এইদৰে টনাৰটো খুবেই দৰকাৰ আমাৰ টোন কৰিবলৈ স্কিনটো। চ' এইদৰে গোটেই ফেচ, নেক চবতে এইদৰে লগাই ল'ম। এইদৰে লগোৱাৰ পিছত, টোনাৰ ইউজ কৰাৰ পিছত আপোনালোকে অলপমান শুকাবলৈ দিব, নেচাৰেলি শুকাব দিব, স্কিনতে সোমাই যাবলৈ দিব টোনাৰটো এইদৰে। তাৰপিছত আমি বাহিৰলৈ ওলাই গ'লে আমাৰ ছানস্ক্ৰীন বা ছিৰাম খুবেই দৰকাৰ। মই কি কৰোঁ, গৰম দিন যিহেতু মই ইয়াৰ টোনাৰ ইউজ কৰাৰ পিছত মই এটা ছিৰাম ইউজ কৰোঁ। মই আগতে কৈছিলোঁ আপোনালোকক মই বায়'টিকৰ ছিৰাম ইউজ কৰোঁ, চ' সেইটো ইউজ কৰিব পাৰে আপোনালোকে। আৰু এটা কৰোঁ, এইটো হৈছে অৰিফ্লেমৰে অপ্টিমিল্কছ, যোনটো মই টোনাৰ ইউজ কৰিলোঁ এইটো অপ্টিমিল্কছৰ আছিলে। চ' অৰিফ্লেমৰে অপ্টিমিল্কছৰ এইটো হাইড্ৰেট কৰে আপোনালোকৰ স্কিনটো, এইটো ময়শ্চাৰাইজাৰ হয়, ময়শ্চাৰাইজাৰ উইথ ছিৰাম। চ' মই এইটো ইউজ কৰিম। আপোনালোকে 2-3 ড্ৰপমান লৈ ল'ব। চ' এইটো এইদৰে ফেচত আমি এপ্লাই কৰিম। ছিৰামটো আপোনালোকে ওলাই যাওক বাহিৰলৈ বা নাযাওক, তথাপিতো আপোনালোকে ইউজ কৰিব। প্ৰটেক্ট কৰি ৰাখে ছিৰামটোৱে আমাৰ স্কিনটো বাহিৰৰ ধূলি বালিৰ পৰা, পলিউশ্যনৰ পৰা। চ' এইদৰে ইউজ কৰাৰ পাছত যেতিয়া আপোনালোকে বাহিৰত যাব, তাৰ 20 মিনিট বা আধা ঘণ্টামানৰ আগতে এটা ছানস্ক্ৰীম ইউজ কৰিব। চ' মই বায়'টিকৰ ছানস্ক্ৰীম এটা ইউজ কৰোঁ, এইটো চেণ্ডেলউডৰ হয়, এইটো বায়'টিকৰ। চ' মই এইটো ইউজ কৰোঁ। ইয়াৰ পিছত মই যেতিয়া বাহিৰলৈ যাম তাৰ আধা ঘণ্টামানৰ বা 20 মিনিটমানৰ আগতে মই এই ছানস্ক্ৰীমটো মই ইউজ কৰিম। চ' আপোনালোকে এইদৰে ছানস্ক্ৰীমটো ইউজ কৰিব পাৰে। এইদৰে ছানস্ক্ৰীমটো ইউজ কৰিব পাৰে। এইটোৱে হৈছে মোৰ সদায় কেয়াৰ লওঁ, স্কিনৰ কেয়াৰ লওঁ মই এইদৰে। চ' আপোনালোকেও লওক, সদায় স্কিনটো যদি ভাল হৈ থাকে, হেল্ডি হৈ থাকে, চবৰে ভাল লাগে। চ' এইদৰে ল'ব পাৰে। মই আকৌ এবাৰ আপোনালোকক মই প্ৰডাক্টখিনি, বহুতে সোধে, চ' প্ৰডাক্টখিনি মই দেখুৱাই দি আছোঁ। ফাৰ্ষ্ট মই ইউজ কৰিলোঁ ফেচ ৱাছ বায়'টিকৰ, হানি জেল হয় এইটো, ফৰ্মিং ফেচ ৱাছ হয়, যাৰ খুব বেছি অইলি তেওঁলোকে এইটো ইউজ কৰিব পাৰে। কিন্তু অল্ড স্কিন টাইপ হয় এইটো ইউজ কৰিব পাৰে। তাৰপিছত মই কৰিলোঁ স্ক্ৰাব বায়'টিকৰে, পাপায়া স্ক্ৰাব হয় এইটো। তাৰপিছতে মই এটা ফেচ পেক লগালোঁ বায়'টিকৰ, বায়' ফ্ৰুটছৰ। চ' এইটো কৰাৰ পিছত মই টোনাৰ ইউজ কৰিলোঁ অৰিফ্লেমৰ অপ্টিমিল্কছৰ, এইটো অল স্কিন টাইপ হয়, ঠিক আছে, টোনাৰ হয়। চ' তাৰপিছতে মই এটা ছিৰাম ইউজ কৰিলোঁ, এইটো হৈছে অপ্টিমিল্কছৰ অৰিফ্লেমৰ। আপোনালোকে অৰিফ্লেম প্ৰডাক্ট ইউজ কৰি চাব, ভাল, বায়'টিকৰ প্ৰডাক্টটো বিৰাটেই ভাল। তাৰপিছত মই ইউজ কৰিলোঁ ছানস্ক্ৰীম, এইটো বায়'টিকৰ ছানস্ক্ৰীম, চেণ্ডেলউডৰ হয়। চ' আপোনালোকে এনেকৈ ঘৰতে নিজৰ স্কিনটো কেয়াৰ লওক। মোৰ ভিডিঅ'টো কেনেকুৱা পালে, যদি ভাল পাইছে লাইকছ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। থেংক ইউ।